নমস্কাৰ শিক্ষা ব্যৱস্থাৰ ওপৰত কেইদিন আগতে অসম চৰকাৰে ৰিমছ এপ জাপি দিছিল এই ৰিমছ এপৰ বিৰোধিতা কৰি কেৱল অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষতেই তেওঁলোকে সুপ্ৰিম কোৰ্ট কৰিবলৈ বাধ্য হৈছিল আৰু এই সুপ্ৰিম কোৰ্টৰ নিৰ্দেশ মৰ্মে তেওঁলোকৰ ৰিমছ এপটো বন্ধ হ'বলৈ বাধ্য হয় আৰু এই ৰিমছ এপৰ যেটো এপছৰ লোকেশন আছিল আৰু এপছৰ যেটো কোম্পানী যেটো ইয়াৰ আইডেন্টিফিকেশন সম্পূৰ্ণভাৱে গভটৰ নহয় ই সম্পূৰ্ণভাৱে আছিল এটা কোম্পানী প্ৰাইভেটৰ এতিয়া অখিল গগৈ আজি এটা বিস্ফোৰক মন্তব্য আগবঢ়ায় তেওঁৰ মতে অসমৰ শিক্ষা ব্যৱস্থা সম্পূৰ্ণৰূপে বেচৰকাৰী খণ্ডৰ হাতত গতাই দিয়াৰ ব্যৱস্থাৰ যুঁজা চলি আছে অসমৰ যেটো শিক্ষাৰ ব্যৱস্থা এডুকেশ্যনৰ সিস্টেম সম্পূৰ্ণভাৱে বেচৰকাৰী হ'ব এনজিঅ'ৰ হাতত গতাই দিয়াৰ চেষ্টা বুলি এইমাত্ৰ অখিল গগৈয়ে বিস্ফোৰক মন্তব্য আগবঢ়ায় আৰু অসমৰ যেটো মাতৃভাষা মাদাৰ লেংগুৱেজ প্ৰাণৰ ভাষা অসমীয়া এইটো কেইদিন আগতে অসম চৰকাৰে ঘোষণা কৰিছে যে বিশেষকৈ মেথছ আৰু সায়েন্স ইংলিছ মিডিয়ামত শিকাব লাগিব এতিয়া ছাত্ৰ ছাত্ৰীসকল ইংলিছ আৰু মেথছ আটাইতকৈ টান পায় আৰু যিকোনো ভাষা মানুহ এজনে শিকিবলৈ হ'লে ফাৰ্ষ্ট টাইম তেওঁৰ মাদাৰ লেংগুৱেজটো জানিব লাগিব আৰু মাদাৰ লেংগুৱেজ থাকিলেহে কমিউনিকেশ্যন কৰোঁতে কোনোবাই জটিল কামটো সহজ হৈ পৰে এই ক্ষেত্ৰত ইয়াৰো বিৰোধিতা কৰে মাদাৰ লেংগুৱেজৰ ক্ষেত্ৰত যাতে আগৰটোৱে বহাল থাকে ইয়াৰ বিৰোধিতা কৰি অখিল গগৈ এক বিস্ফোৰক মন্তব্য আগবঢ়ায় নতুন শিক্ষা নীতিয়ে কৈছে যে প্ৰত্যেক কিলোমিটাৰৰ ভিতৰে এখন প্ৰাথমিক বিদ্যালয় লাগে কিন্তু এতিয়া এমালগেমেশ্যন এতিয়া মাৰ্জাৰ আৰু এতিয়া ক্লোজাৰৰ সিদ্ধান্ত লোৱাৰ কাৰণে 2 কিলোমিটাৰ 3 কিলোমিটাৰ দূৰতো এখন প্ৰাথমিক বিদ্যালয় আমাৰ অঞ্চলবিলাকত নহব তাৰ ফলস্বৰূপে ছাত্ৰ ছাত্ৰীবিলাক গোটেইবিলাক এতিয়া প্ৰাইভেট স্কুলবিলাকলৈ ঢাপলি মেলিব এইদৰে গোটেই চৰকাৰখনে সমগ্ৰ অসমৰ শিক্ষা ব্যৱস্থাটোৰ সংকোচন কৰিব খুজিছে শিক্ষাৰ সংকোচন কৰিব খুজিছে চৰকাৰী বিদ্যালয়বিলাক ধ্বংস কৰিব খুজিছে আৰু চৰকাৰী বিদ্যালয়ৰ পৰিৱৰ্তে তেওঁলোকে প্ৰাইভেট বা ব্যক্তিগত বিদ্যালয়ৰ পোষকতা কৰিছে অসমীয়া মাধ্যমৰ পৰিৱৰ্তে তেওঁলোকে ইংৰাজী মাধ্যমৰ পোষকতা কৰিছে আৰু এনেকৈ তেওঁলোকে এডুটেক কোম্পানীক সহায় কৰিব খুজিছে আপোনালোকে সকলোৱে জানে যে আজিকালি এডুটেক কোম্পানীবিলাকে ইংৰাজীত বহুত এনেকুৱা ধৰণৰ ডিজিটেল ডিভাইচবিলাক বিক্ৰী কৰে গতিকে তাৰ কমিশ্যন খাবৰ কাৰণে অসম চৰকাৰে অসমৰ মুখ্যমন্ত্ৰীয়ে এডুটেক কোম্পানীৰ কমিশ্যন খাবৰ কাৰণে যেনেকৈ কম্পিউটাৰ দি তাৰ কমিশ্যন খায় যেনেকৈ ট্ৰেক্টৰ দি কমিশ্যন খায় যেনেকৈ অভাৰব্ৰিজ বনাই কমিশ্যন খায় এতিয়া এডুটেক কোম্পানীৰ ডিজিটেল ডিভাইচ ছাত্ৰ ছাত্ৰীবিলাকক বিক্ৰী কৰিবৰ কাৰণে ব্যৱস্থা কৰি ইংৰাজী মাধ্যম খুলি দি সেই কোম্পানীবিলাকৰ পৰা কমিশ্যন খাবৰ কাৰণে চৰকাৰে এই কাম কৰিব খুজিছে গতিকে আমি চৰকাৰৰ 22 আগষ্টৰ যি 22 জুলাইৰ যি কেবিনেট সিদ্ধান্ত সেই কেবিনেট সিদ্ধান্তৰ বিৰোধিতা কৰিছোঁ আৰু চৰকাৰী বিদ্যালয়ৰ শিক্ষাৰ মাধ্যম অসমীয়া কৰিবলৈ দাবী উঠাব